নমস্কাৰ আপোনালোকৰ সকলোকে এ চেনেলটো নতুন ভিডিঅ'টোৰ মাজলৈ স্বাগতম জনাইছোঁ চ' বন্ধুসকল ইতিমধ্যে ডি এল এডৰ যিটো আপোনালোকৰ ইয়াতে এলটমেণ্ট লিষ্ট মুকলি কৰিছে কাৰ কাৰ চিলেক্ট হৈছে কোনটো ইনষ্টিটিউচনত গতিকে যিসকলৰ এতিয়া নামটো আহিছে বা চিলেক্ট হৈছে তেওঁলোকে এতিয়া এডমিশ্যন হ'ব যাব লাগিব অহাকালিৰ পৰা গতিকে আপোনালোকক কিছুমান ইম্পৰ্টেণ্ট কথা ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকৰ সৈতে ভিডিঅ'টো নিশ্চয়কৈ মন্দিৰ প্ৰথমৰ পৰা শেষলৈকে চাই যাব আপোনালোকৰ বহুত উপকৃত হ'ব তো মই আগৰবাৰ পুনৰ ভিডিঅ'টো জনাইছোঁ পুনৰ বাৰ আপোনালোকক জনাব বিচাৰিছোঁ যে যিসকলে চিলেক্ট কৰিছে তেওঁলোকে এডমিশ্যনৰ বাবে যাব লাগিব ফিজিকেল এডমিশ্যনৰ বাবে আপোনালোকৰ যিটো ইনষ্টিটিউচনত এলট হৈছে সেই ইনষ্টিটিউচনত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে যাব লাগিব এক তাৰিখ দুই তাৰিখ তিনি তাৰিখ আপোনালোকৰ চিলেকশ্যন হোৱাসকল কেনেডেটত তাতে লিখাই থাকিব যে টাইম টেবুলটো কেতিয়া আপোনালোকে যাব লাগিব আৰু যিসকলৰ চিলেকশ্যন হৈছে তেওঁলোকে এতিয়া কি কি ডকুমেণ্ট ল'ব লাগিব চাৰ্টিফিকেট অফ প্ৰুফ অফ এজ এজ প্ৰুফ হিচাপে আপোনালোকে এডমিট কাৰ্ড ল'ব মেট্ৰিকৰ আৰু হায়াৰ ছেকেণ্ডাৰী এডমিট কাৰ্ড মাৰ্কশ্বীট পাষ্ট চাৰ্টিফিকেট সকলো ল'ব তাৰপিছত আপোনালোকে চাৰ্টিফিকেট অফ কাষ্ট যদি কোনো কেটেগৰীৰ পৰা হয় তেন্তে কাষ্ট চাৰ্টিফিকেটখন লাগিব নহ'লে নেলাগে স্থায়ী বাসিন্দা যে আপুনি হয় তাৰ বাবে আপোনালোকে ডকুমেণ্ট লাগিব যেনেকুৱা ধৰক পি আৰ চি যদি পি আৰ চি নাই কোনো কথা নাই কিছুমানে মোক কুৱেশ্যন কৰিছিলে পি আৰ চি কম্পালচাৰী নেকি কম্পালসারি নয় আপনাদের পিআরসি ঠাইত ভোটার আইডি বা আধার কার্ড দিবেন সো এক নাই তো আর যদি পি ডি হয় পি ডব্লিউডির সার্টিফিক লাগবে নহলে নে আপনার কোর্ট ফিজ পেপার লাগবে দশ টকার বেশি দামি নালা কিছু কই আসলে কমেন্টত যে হান্ড্রেড রুপিসর গতি আপনার মানে কই আছো যে দশ টকার আপনাদের হয়ে গিয়ে আছে ইয়াতে দশ টাকা বিশ টকার যদি পাই যায় তেন্তে ভাল নাপালেতো আপোনালোকৰ পিছত দিবই চ' ইয়াতে দহ টকা দিলে হৈ যাব আপোনালোকে বেছি দামীটো পাৰ্চেছ কৰিব নালাগে আৰু এটা ইম্পৰ্টেণ্ট কথা যিখন আপোনালোকে ক'ৰ্ট ফি পেপাৰ লৈ যাব লগত আপোনালোকে ঘৰৰ পৰা লৈ যাব পাৰিলে আপোনালোকৰ ওচৰৰ ক'ৰ্টৰ পৰা নহ'লে যেতিয়া ইনষ্টিটিউচনত ল'ব যাব তাৰে ওচৰত যদি ক'ৰ্টত যায় তেতিয়া তেওঁলোকে কিন্তু বহুত দাম দি কিছুমানে বহুত মানে প্ৰাইচটো বেছি খোজে চ' আপোনালোকে পৰাপক্ষত নিজৰ পৰাই লৈ যাব তাতে আপোনালোকে কি লিখিব চাওক কিছুমানে কি কৰে টাইপিং কৰাই লৈ যায় কিন্তু তেনেকুৱা কৰোঁতে তেওঁলোকৰ বহুত টকা খৰচ হৈ যায় এইটো আপোনালোকে একো কৰিব নালাগে আপোনালোকে জাষ্ট ইয়াতে যিটো দেখা পাইছে হেণ্ডৰিটাৰ্ণ আপোনালোকে কলমেৰে লিখিব পাৰে কোনো প্ৰব্লেম নাই সেই পেপাৰখন ল'ব তাতে লিখিব এনেকুৱা আই ড' হেয়াৰ বাই ডি ক্লিয়াৰ ডেট এই লিখাখিনি দেখা পাইছে এইখিনি লিখিব তলত আপোনালোকৰ চিগনেচাৰ ফুলনেম ডেট আৰু আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছটো লিখি দিব একদম কাৰেক্ট কৰি শুদ্ধ কৰি চ' মন কৰিলে আপোনালোকে আপোনালোকে লিখিব ঘৰৰ পৰা লিখি লৈ যাব পাৰে বা ইনষ্টিটিউচনত গ'লে তাৰ পৰা কৈয়ে দিব আপোনালোকে নিজে গম পাব চ' নিশ্চয়কৈ বুজি পালে ইয়াতে এডমিশ্যন ফীজ সম্পৰ্কে কিছুমান সুধি আছিলে আপোনালোকে এডমিশ্যন ফিজ বেছি নলয় আপোনালোকৰ ইয়াতে এডমিশ্যন ফিজ হিচাপে যোৱাবাৰটো থাৰ্টিন হাণ্ড্ৰেড লৈ লৈছিলে চ' খুব বেছি হ'লে আপোনালোকৰ ফিফটিন হাণ্ড্ৰেড বা টু থাউজেণ্ড নকোৱাই হ'ব ইমান নহয় ফিফটিন হাণ্ড্ৰেডমান মেক্সিমাম হ'ব লাগে মোৰ আইডিয়ামতে চ' আপোনালোকে তাৰে ওচৰে পাজৰে পৰা অকণমান বেছি লৈ যাব পাৰে ইমান বেছি এটা ফিজ নলয় যিহেতু গভমেণ্ট ইনষ্টিটিউট হয় চ' যিখিনি খৰচ সেইখিনিয়ে ল'ব আৰু এটা কথা যিসকলৰ ইয়াতে প্ৰথম এলটমেণ্টত নাম নাহিলে তেওঁলোকে মন বেয়া কৰিব নালাগে এইটোৱে ফাইনেল লিষ্ট নহয় আপোনালোকৰ আকৌ লিষ্ট আহিব আৰু দুটা দিন দুই বাৰ তিনিবাৰ এনেকৈ লিষ্ট আহিব চাওক এইটো ৰাউণ্ড ওৱানৰ লিষ্টে জাষ্ট জাষ্ট আজি মুকলি কৰিলোঁ ত' অবিয়াচলি আজি কাট অফ হাই নিশ্চয়কৈ যাব মানে বেছি কাট অফ বেছি নম্বৰ পোৱাসকলে প্ৰথমতে ছিট পাব তাৰপিছত চাওক ইয়াতে আপোনালোকৰ যিটো ছেকেণ্ড লিষ্ট এটা আহিব যিটো ৰিজাল্ট অফ এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড টু এইটো সাত অক্টোবৰ তাৰিখে পাব্লিছ কৰিব চ' তাৰে পিছত আপোনালোকে পুনৰবাৰ ইয়াতে ছে ছেকেণ্ড কাউঞ্চিলিং কৰিব পাৰিব সোতৰ অক্টোবৰ তাৰিখে সোতৰ অক্টোবৰৰ পৰা ঊনৈছ অক্টোবৰৰ তাৰিখলৈকে আপোনালোকে ছেকেণ্ড কাউঞ্চেলিং কৰিব পাৰিব ছেকেণ্ড কাউন্সিলিঙৰো আকৌ তাৰপিছত মানে তিনি নম্বৰ লিষ্টো আহিব চ' এনেকুৱাই হৈ থাকে যেতিয়ালৈকে ইয়াতে ছিট থাকে এনেকুৱা কাউঞ্চিলিং হয় বা এনেকুৱা ছেকেণ্ড লিষ্ট থাৰ্ড লিষ্ট এনেকুৱা আহি থাকে বা পিছত যদি অতি কম সংখ্যক ছিট থাকে অৱশেষত একেবাৰে লাষ্টত স্পৰ্ট এডমিশ্যনৰ বাবেও যাব লগা হয় বাকী যিসকলে ইয়াতে ফাৰ্ষ্ট ৰাউণ্ডতে এলট হৈ গ'ল ইনষ্টিটিউচন আপোনালোকক শুভকামনা জনালোঁ বহুত বেছি মোৰ ফালৰ পৰা যদি আপোনালোকে পাৰে কমেণ্টত জনাব ভাল লাগিব যে কোনখন ইনষ্টিটিউচনত আপুনি এলট হৈছে আৰু যিসকলে হোৱা নাই মন বেয়া নকৰিব নেক্সটত আপোনালোকে ইয়াৰ বাবে ছেকেণ্ড লিষ্ট আহিব তাৰপিছত ছেকেণ্ড কাউঞ্চিলিং হ'ব এনেকৈ ছেকেণ্ড থাৰ্ড লিষ্ট আহি থাকিব আপোনালোকে যদি কিবা বুজি পোৱাত অসুবিধা হৈছে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব পাৰে আপোনালোকক হেল্প কৰাৰ চেষ্টা কৰিম ভিডিঅ'টো ইমানেই আছিলে নিশ্চয়কৈ নতুন ভিডিঅ'টোত লগ পাম এতিয়ালৈ সামৰিছোঁ ধন্যবাদ